সেইটোৰ লগত তাই পলাই গুচি গল মই বাৰু এতিয়া ওচৰ চুবুৰীয়াক সুধিলে কি বুলি কম বাৰু কওকচোন তাইক আমি কিবা এটা কৰি হলেও সেইটোৰ পৰা উভতাই আনিব লাগিব কাকো সঁচা কথা নকবা তাই ক'ৰবাত ফুৰিবলৈ গল বুলি কবা অ মামনি মামনি ঘৰত আছানে নেকি আহক আহক বহ কিছু নাহক কিবা দৰকাৰ আছিল নে এনেইহে আহিছে আপুনি হেৰি নহয় গাঁৱত কথা এটা ওলাইছে তোৰ ছোৱালীজনী বোলে সেই ৰাজৰ লগত সলাই গল হয় নেকি কথাটো

তুমি গাড়ী এখন ভাড়া কৰি আজিয়ে এতিয়া তুমি তালৈ যোৱা আৰু মোৰ বহুত গা বেয়া হৈছে বুলি কৈ তাইক তুমি লৈ আহিবা তাই আহিব জানো তাৰ পৰা আৰু মই গৈ যদি আকৌ তাইক নাৰাকৈ আহিব লগা হয় আপুনিটো লুটাই মোকেই খং কৰিব নিশ্চয় আহিব তুমি মোৰ বহুত বেছি গা বেয়া বুলি কবা তাই যোৱাৰ পৰা মই খোৱা বোৱাও নকৰা হলো ৰাতি নোখোৱা হলো এনেকৈ বহুত বেছিকৈ কবা আৰু তাই নিশ্চয় মোৰ ওচৰলৈ আহিব কাৰণ তাই পলাই গলেওতো আমালৈ তাই যথেষ্ট মৰম আছিল গতিকে তুমি দেৰি নকৰিবা সোনকালে যোৱা ঠিক আছে তেতিয়া মই আপুনি কৰামতেই কৰোঁ অঁ ঘৰত কোনোবা আছেনে ওলাই আহচোন অ মা তুমি কাৰ লগত আহিলা মা তই তই বাৰু আমাক কিয় এনেকৈ এৰি থৈ আহিলি কচোন তোৰ কথা চিন্তা কৰি কৰি দেউতাৰ বেমাৰ হৈ গ'লগৈ গম পাৱনে মই মানুহক সুধি সুধি তোৰ ঘৰ ওলাইছোহি গাড়ী এখন ভাড়া কৰি লৈ তোৰ এবাৰো আমালৈ মনত নপৰিলনে তুমি তেনেকৈ কিয় কৈছা মা তোমালোকলৈ মনত নপৰাকৈ মই কেনেকৈ থাকিম বাৰু তোমালোকে মোৰ বিয়াৰ কথা পাতোঁতে বহুতবাৰ মই তোমালোকক ৰাজৰ কথা কৈছিলোঁ তোমালোকেতো এবাৰো মানি নললা মোৰ বেলেগ উপায় নাছিল আৰু মা বাৰু আগত যি হ'ল হৈ গ'ল আৰু দেউতাৰৰ গা বহুত বেছি বেয়া তই অহাৰ পৰা তেওঁক খোৱা বোৱাও বাদ দিলে টোপনিও ভালদৰে নোহোৱা হ'ল সেয়ে মই তোক নিবলৈ আহিছোঁ তই এবাৰ দেউতাৰক চাই আহিবি ব'ল কিন্তু মা এতিয়া ঘৰত ৰাজো নাই আৰু তাৰ মাকো নাই গতিকে মই ৰাজ আহি পেলাই মোক থৈ আহি পেলাই ক'ম মা তুমি এতিয়া যোৱাগৈ তোৰ দেউতাৰৰ ইমান বেয়া বেয়া হৈছে আৰু তই ৰাজ নথকাৰ কাৰণেও যাব নোৱাৰ দেউতাৰৰ ওচৰলৈ তই ইমান সলনি হৈ যাব পাৰিলিনে তই মোৰ লগতে ব'ল ৰাজ আহিলে গম পাব নহয় তই ঘৰৰ পৰা ফোন এটা কৰি দিবিগৈ কিন্তু মা তেওঁলোকক নোখোৱাকৈ গ'লে তেওঁলোকে মোক বেয়া পাব নহয় গতিকে নহ'লে তুমি অলপ সময় বহা তেওঁলোক আহি পাওক তাৰপিছতে আমি গুচি যাম মই ঘৰত অসুখীয়া মানুহ এটা এৰি থৈ আহিছোঁ ময়ো গতিকে মই ইয়াত দেৰি কৰি থাকিব নোৱাৰোঁ তই যাওঁ নাযাওঁ সেইটো তোৰ কথা মই তেওঁক ক'মগৈ আৰু তেওঁ মৌ যে আগৰ মৌ হৈ থকা নাই এতিয়া বহুত সলনি হ'ল তাই এতিয়া আমাৰ বাদেও বেলেগৰ কথা ভাবিব লাগে গতিকে মই গৈ থাকোঁ হ'ব মা মই তোমাৰ লগতে যাওঁ তেতিয়া দেউতাৰ যদি বেছি হৈছে তোমালোকতকৈ মোৰ কাৰণে ডাঙৰ আৰু কোনো নাই এইজনীহে আমাৰ ছোৱালীজনী ব'ল যদি আমি সোনকালে যাওঁ দেউতাৰৰ গাতো বেয়া নহয় গৈ পাই ৰাজক ফোন এটা কৰি দিবি আৰু তাক আমাৰ তালৈ মাতি দিবি বলা মা মোৰ দেখোন কতো দেখা পোৱা নাই কলো গ'লে মোকচোন গোটেইখন বিচাৰিলো মই কতো বিচাৰি পোৱা নাই তাই কলৈ গলো তোক কিবা কৈছিল নেকি

হ'ব যাওক দে যাবই লাগিব আৰু তাইৰ মাক দেউতাকৰ ওচৰলৈ হ'ব বাৰু ৰা শুনিছানে বিচাৰি পোৱা নাই কত আছানো ক'ত আছিলে ন দুইজনীকে মই ইমান সময় বিচাৰি ফুৰিছো আৰু খাবলৈ একো বনোৱাই নাই নেকি আজি নাই বনোৱা অ মোৰ বৰ চিন্তা লাগিছে গম পাই না মই খুব বমি কৰিছে মোৰ ঘূৰাইছে তাই কি হৈছে জানো অ হয় নেকি কেলে হৈছে তাই এই ডাক্তৰকে দেখুৱাই নগৈ ৰবা কি হৈছে তাই মোৰ চিন্তাহে লাগিছে অ কিবা হৈছে তাই বোলো সোনকালে আমি তাইক ডাক্তৰৰ ওচৰলৈ লৈ যাওঁ আৰু মনতে ভয় ভয়ো লাগি আছে তোমালোকে যে সৰু সৰু কথাতে বৰ ভয় কৰা দেই একো নহয় নহয় লৈ যাওঁ বোলে ডাক্তৰৰ ওচৰলৈ ডাক্তৰে দৰৱ দিলে তাই ভাল হ'ব আপুনি যায় আৰু চবৰ কথা আপুনি বুজিয়ে নাপায় অ বৰ সোনকালে লৈ যাওঁচোন বাৰু আহা তেতিয়া আপোনালোকে এনেই ইমান ভয় খাইছিল তাৰ একো প্ৰব্লেম হোৱা নাই এটা ভাল খবৰহে আছে কি খবৰ ছাৰ মোৰ ভয়ে লাগি গৈছে গম পাই আপোনালোকে এতিয়া মিঠাই খোৱাব পাৰে আমাক আপোনাৰ ছোৱালী মা হ'বলৈ ওলাইছে আৰু আপুনি আইতা হ'বলৈ ওলাইছে

ঘৰত যি কৰিব লগা আছে যেতিয়া মাক দেউতাকৰ ৰুমৰ ভিতৰত ধৰাই বাহিৰৰ পৰা তলা মাৰি থবা খাবৰ সময়ত খাবলৈ দিবা আৰু যাতে বাহিৰলৈ ওলাই নাহে গাঁৱৰ মানুহে যাতে কোনেও গম নাপায় তাই যে সন্তান জন্ম দিবলৈ ওলাইছে গতিকে তাইক বাহিৰলৈ ওলাবলৈ নিদিবা আৰু কোনোবাই সুধিলে তাই বাহিৰত পঢ়িবলৈ গল বুলি কৈ দিবা

মৌজনীৰো একো এটা খবৰ পোৱা নাই দুদিন তিনদিন গৈ মই তাইক আনিব নোৱাৰিলো দেউতাকৰ ব্যৱহাৰবোৰ বহুত বেয়া মাজে মাজে মোৰ খুব মনত পৰে তাইলৈ তাই নোহোৱাকৈ থাকিবলৈ মোৰ বৰ কষ্ট হৈছে তাই বাৰু অনুভৱ কৰে নে সেই কথা তই এনেকৈ কি ভাবি আছ ন আৰু এইফালে ইমানকৈ কি চাই আছ মা মাজে মাজে মোৰ মৌলৈ খুব মনত পৰে অ তাই বাৰু মোলৈ মনত পৰে নে তাই নোহোৱাকৈ থাকিবলৈ মোৰ বৰ কষ্ট হৈছে অ মা এইবোৰ ধনী মানুহ গোপাই আৰু তাই ধনীঘৰৰ ছোৱালী সেয়ে মই তোক আগতে বহুত বাৰ কৈছিলো তাইৰ পৰা আঁতৰি থকাৰ কথা তই মোক বাৰে বাৰে কৈছিলি তাই তেনেকুৱা নহয় কিন্তু এতিয়া চাচোন ইমান দিন হ'ল তাই বাৰু তোলে এবাৰো মনত পৰা নাইনে তাই সঁচাকৈয়ে তেনেকুৱা নহয় মা তাই চাগে মাক দেউতাকৰ কাৰণেহে আহিব পৰা নাই তই তাইক বেয়া নাপাবি তাই তেনেকুৱা ছোৱালী নহয় এদিন চাবিচোন তাই ঘূৰি আহিব মা মোৰ ভাল পোৱাবোৰ এদিন হ'লেও সফল হ'বই কেতিয়াও মোক এৰি থৈ নাযায় মোৰ ভাল পোৱাবোৰে তই এইবোৰ কথা ভাবি মনটো বেয়া কৰি নাথাকিবি ভাল দিন অহালৈ মাত্ৰ ধৈৰ্যৰে বাট চাই ৰহ তাই তেতিয়া এদিন ঘূৰি আহিব তোৰ ওচৰলৈ ব'ল এতিয়া আমি কিবা খাবলৈ যোগাৰ কৰোঁগে তই এনেকৈ ইয়াত মন মাৰি ৰৈ থাকিলে মোৰ ভিতৰত একো কৰিবলৈ মন নাযায় বলচোন দুইটা ভিতৰলৈ যাওঁ ব'ল মা মই বাৰু মন মাৰি নাথাকোঁ এনেকৈ মোৰ মাহঁতে বৰ ভাল লাগিছে অ'

মোৰ বিষয়ে কথাই ক'লে আপোনাৰ ছোৱালীজনীয়ে মাজে মাজে এটাই শব্দ উচ্চাৰণ কৰি আছে ৰাছ বুলি কয় এবাৰ বহুত সময় মূৰত হয়তো তাই নিজৰ মানুহজনক বিচাৰিছে এইটো মুহূৰ্তত আৰু আপুনি যদি ধৰি নাথাকে এই সময়ত তাক এবাৰ খবৰ দিয়ক কাৰণ তাইৰ অৱস্থা খুবেই বেয়া আৰু যিমান পাৰে সোনকালে ব্লাডৰ ব্যৱস্থা কৰক কিন্তু ডক্তৰ ইমান সোনকালে মই তাইৰ গোটৰ পৰা ব্লাড ক'ত পাম তাৰ মইতো বিচাৰোঁতে অলপ সময়ৰ প্ৰয়োজন হ'ব আপুনি পাৰে যদি কিবা এটা সহায় কৰক মোক ছোৱালীজনী মোৰ বচাওক তাই আৰু তাইৰ হাজবেণ্ড এদিন ইয়াতে মোৰ তাত কিবা দেখাব আহিছিল আৰু সিহঁতৰ তেতিয়া মই ব্লাড টেষ্ট কৰোঁতে পাইছিলোঁ দুইটাই ব্লাডটো একেই হয় গতিকে আপোনালোকে অলপো দেৰি নকৰাকৈ তাইৰ হাজবেণ্ডক সোনকালে খবৰ দিয়ালে আনো তেতিয়াই সকলোবোৰ প্ৰব্লেম চল্ভ হৈ যাব আৰু আপোনালোকৰ সম্পৰ্কবোৰো তেতিয়াৰ পৰা ভাল হ'ব ছাৰ মই বহুত সময়ৰ পৰাই কৈ আছো ৰাজহ মাতি আনিবলৈ কিন্তু তেওঁ নিজৰ জেদৰ বাদে আৰু একোকে নাভাবে আমাৰ ছোৱালী হ'লেও এই সময়ত চাগে তাই তাইৰ মানুহজনক মনে মনে খুবেই বিচাৰি আছে সেই কথা ভাবি ভাবি মোৰ মনটো খুব বেয়া লাগি আছে ছাৰ আপুনি ঠিকেই কৈছে

মই যাওঁ তেতিয়া ছাৰ এই সময়ত কিবা প্ৰব্লেম হ'লে আপোনালোকে চাব হ'ব আপুনি একো চিন্তা নকৰিব আমি আছো নহয় আপুনি সোনকালে যাওকচোন মই যেন আপোনাক চিনিয়াই পোৱা নাই আপুনি কোন হয় বাৰু মই মোৰ দেউতাক এইটো বাৰু ৰাজৰ ঘৰ হয়নে হয় কিন্তু ৰাজে আকৌ কিবা জগৰ লগালে নেকি বাৰু

বলা তুমি ভিতৰতে বহিবা মই ৰাজক মাতি আনোগে নাই মই নবহো এতিয়া তাই ইমান অৱস্থা ভাল নহয় তাইক ব্লাডৰ প্ৰয়োজন হৈছে গতিকে মই ৰাজক সোনকালে লৈ যাবলৈ আহিছো আপুনি যাওক ভিতৰলৈ তাক সোনকালে ওলাই আহিবলৈ কওক ঠিক আছে তুমি ইয়াতে ৰখা তেতিয়া মই সোনকালে তাক পঠাই দিছো সি বাৰীৰ পাছফালে কাম কৰি আছিল মা যাটো কেনেকুৱা পাই আছ তই মা মই ঠিকেই আছোঁ অঁ গাটোতকৈ মনটোহে বেয়া লাগি আছে বেবীটো ঠিকেই আছেনে মা বেবীটো ঠিকেই আছে অ' ডাক্টৰে কৈছে নহয় পিছে তোকহে ব্লাড দিব লাগিব ইয়াতে তোৰ গ্ৰুপৰ ব্লাড পাবলৈ অলপ দিগদাৰ হৈছে সেইকাৰণে দেউতাৰ গৈছে মানুহ বিচাৰি আৰু ডাক্টৰে কৈছে বোলে তোৰ আৰু ৰাজৰ ব্লাড গ্ৰুপ একেই হয় সেইকাৰণে ৰাজক মাতি দিবলৈ কৈছে দেউতাৰ গৈছে ৰাজক মাতি আনিবলৈ কি কিন্তু মা দেউতাই জানো ৰাজক মাতিব মা কিমান কষ্ট হৈছে মোৰ দেউতাই এবাৰো বুজি নাপালা মা তোমালোকে মোক মিছা কথা কৈ ৰাজৰ পৰা আঁতৰ কৰি আনিলা মই কিমান কষ্টত আছোঁ তোমালোকে কোনোদিনেই বুজি নাপালা মা কিন্তু এতিয়া জানো দেউতাই ৰাজক মাতি আনিব মা দেউতাই নিজৰ ভুল উপলব্ধি কৰিছে মোৰ গতিকে দেউতাই সঁচাকৈয়ে গৈছে ৰাজক মাতি আনিবলৈ

তুমি সঁচাকৈ মই আহিলো মৌ তুমি নোহোৱা দিনকেইটাত মই বহুত কষ্টত আছিলো অ কেইবাদিনো আহিলো যদিও তোমাৰ দেউতাই মোক তোমাৰ ঘৰত সোমাবলৈ নিদিলে খুব মন যায় তোমাক মোৰ কেতিয়াবা চাবলৈ আজি মই বহুত সুখী মৌ তোমাৰ দেউতাই আজি মোক নিজৰ বুলি আঁকোৱালি লৈছে মাজনী মোৰ ভুল হৈছিল মইতো তোৰ দেউতাৰ হয় গতিকে মোক ক্ষমা কৰি দিবি মোৰ ভুলবোৰ মই এতিয়াহে বুজি পাইছোঁ টকা পইচা ধন সম্পত্তি জীৱনত সকলোবোৰ বুলি ভাবিছিলো কিন্তু এতিয়া অনুভৱ কৰিছো সেয়াই সকলো নহয় মানুহৰ এইবোৰো লাগে মানুহক জীয়াই থাকিবলৈ তোৰ লগত মই বহুত অন্যায় কৰিলো মই তই মোক সকলোবোৰ কৰি দিবি আৰু দাস তুমিও মোক মোৰ দুখবোৰ ক্ষমা কৰি দিবা নিজৰ দেউতা বুলি ভাবি এতিয়াৰ পৰা তোমালোক যাতে সুখেৰে থাকিব পাৰা মই সেয়াই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম আপোনাৰ কথাবোৰ শুনি ভাল লাগিলে পিছে এটা কথা কওঁ আপোনাক আপোনাৰ ছোৱালীৰ কোনো ব্লাডৰ প্ৰয়োজন হোৱা নাই সিহঁতৰ সম্পৰ্কটো ভাল কৰিবলৈ মই মিছা মাতিলোঁ গতিকে আপুনি মোক বেয়া নাপাব আপোনাৰ মিছেছে মোক সকলোবোৰ কথাই কৈছিল আৰু সেইবোৰ জনাৰ পিছত মই মৌ লগত আলোচনা কৰি এনেকৈ আপোনালোকৰ আগত মিছা মাতিছিলোঁ কাৰণ মোৰ কথাবোৰৰ পৰা মই বুজি পাইছিলোঁ মৌ আৰু ৰাজ ইহঁত দুয়োটাই দুয়োটাকে বহুত ভাল পায় গতিকে সিহঁতক আঁতৰাই ৰখাটো আপোনালোকে ভুল কৰিছে গতিকে আপোনালোকৰ ভুলবোৰ শুধৰাবলৈকে মই এইটো কাম কৰিলোঁ ছাৰ আপোনাৰ ওচৰত মই চিৰ কৃতজ্ঞ হৈ ৰম আজি আপুনি মোৰ চকু মেল খুৱাই দিলে নহলে মই সদায় এই ভুলিয়েই কৰি গলো হলে মোৰ ছোৱালীজনী আৰু ৰাস সদায় বহুত কষ্টতে থাকিলেহেতেন মই মোৰ মানুহজনীৰ কথাও মাজে মাজে মই মানি নলওঁ তাই মোক মাজে মাজে কৈ থাকে এইবোৰ কথা কিন্তু মই মোৰ জেদৰ বাবে মোৰ অহংকাৰ ধন সম্পত্তিৰ বাবে মই একোৱেই চিনি পোৱা নাছিলো এতিয়াৰ পৰা সিহঁত যাতে সুখেৰে থাকক তাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম তুমি সোনকালে সুস্থ হোৱা মৌ মোৰ ঘৰত মায়েও তোমালোকলৈ বাধাই আছে তোমাক আৰু নাতিটো চাবলৈ মায়ে বৰ হেঁপাহ কৰি আছে সোনকালে সুস্থ হোৱা তাৰপিছত আৰু আমি ঘৰলৈ যাম আৰু আগৰ দৰে আমি আকৌ সুখেৰে থাকিম তুমি ঠিকেই কৈছা ৰাজ আমি আকৌ আমাৰ ঘৰখন নতুনকৈ পাতিম সুখেৰে থাকিম আমি আৰু দেউতা তুমিও এইবোৰ কথা আৰু ভাবি নাথাকিবা তোমাৰ ভুলবোৰ যেতিয়া তুমি নিজেই বুজি পালা এতিয়া আমি বহুত সুখী গতিকে আগৰ কথাবোৰ আৰু ভাবি নাথাকিবা আপোনালোকৰ বেবী আৰু মাক দুয়োটাই সম্পূৰ্ণ সুস্থ হৈ আছে

সেয়াই মোৰ বহুত ভাল লাগিছে আজি গতিকে তোমালোক সদায় যাতে নেকি মিলা প্ৰীতিৰে থাকা আৰু বেবীটোও যাতে ভালে কুশলে ডাঙৰ হয় সেয়াই আশা কৰিলোঁ